আজি কোকৰাঝাৰত নেশ্যনেল লিবাৰেশ্যন ফ্ৰণ্ট অৱ বড়োলেণ্ডৰ কাৰ্যালয়ত NLFB সদস্যসকলে এক বৈঠকত মিলিত হয়। পৃথক বড়োলেণ্ডৰ দাবীৰে সশস্ত্ৰ সংগ্ৰামৰ পথ বাছি লোৱা NLFBৰ সদস্যসকলে কিছুদিন পূৰ্বে ভাৰতৰ নিৰ্বাচন আয়োগে 2001 চনৰ লোকপিয়ালৰ ভিত্তিত সমষ্টিসমূহৰ পুনৰ নিৰ্ধাৰণ কৰা হ'ব বুলি যি তথ্য প্ৰকাশ কৰিছিল তাৰ ওপৰতো পৰ্যালোচনা কৰে। নিৰ্বাচনী আয়োগে প্ৰকাশ কৰিছিল যে ৰাজ্যৰ প্ৰতিটো লোকসভা আৰু বিধানসভা সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হ'ব। আজি তাৰেই পৰ্যালোচনা কৰিবলৈ NLFBৰ নেতাসকলে এক বৈঠকত মিলিত হয় আৰু বৈঠকৰ অন্তত তেওঁলোকে দাবী জনায় যে কোকৰাঝাৰ লোকসভা সমষ্টি আৰু ওদালগুৰি বিধানসভা সমষ্টি ST জনসাধাৰণৰ বাবে সংৰক্ষিত হ'ব লাগিব, অন্যথা বড়ো আৰু অন্যান্য জনজাতীয় লোকসকলে ঐক্যবদ্ধ বিপ্লৱ আৰম্ভ কৰিবলৈ বাধ্য হ'ব। নিউজ ডেস্ক RR News।